Baba. Hello friends. Welcome to my YouTube channel. Happy Bihu. My Bihu আপোনালোকক আমাৰ বিহুৰ কিছুমান নিয়ম নীতি আপোনালোকক দেখাব ওলাইছোঁ তো প্ৰথম অৱস্থাত মই আপোনাৰ তামোল পাৰিছোঁ আমাক বিহুকে মাঘ বিহুত তামোলৰ বহুত প্ৰয়োজন যিটো নেকি নহ'লে আমাৰ বিহু নহয় বুলিয়ে ক'ব পাৰি তো মই ঘৰৰে তামোল পাৰিছোঁ তামোল বৰ বেছি লগা নাই তথাপিতো ঘৰৰে তামোল দেখিছে আপোনালোকে তামোলখিনি মই পাৰিলোঁ যিখিনি লাগে আৰু কেইটামান ইয়াৰ পিছত পাণ লগা হৈছে ঘৰতে আছে পাণ তো পাণো পাৰিছোঁ এই হিচাপত ঠাণ্ডা দিন পাণ কিছুমান পকিছে আৰু এটা দুটা এইটো আপোনাৰ আমাৰ মাঘ বিহুত মেজি যিটো নেকি আমাৰ নিয়মত এইটো আমি ওপৰ অসমত যিহেতু আগতে বাহ কৰা তো সেইটো হিচাপত বাহ আপোনাৰ মেজিটো বনাইছোঁ সৰুকৈ বনাইছোঁ নিয়মটো কৰিব মানে এইটো আমাৰ ল'ৰা ছোৱালী বাবু এটা লগত খেলিছে ইয়াত নিয়ম নীতিবিলাক আৰম্ভ কৰিছে ৰাতিপুৱা ভাগত এয়া জুই দিছে সকলোৱে সেৱা কাঢ়িছে তামোল পাণ দি আদৰ কৰি মেজিটো জ্বলাইছে দুখবোৰ আঁতৰাবৰ কাৰণে মেজি জ্বলোৱা প্ৰচলিত হৈ আছে আমাৰ আমাৰ সমাজত অসমীয়া সমাজত এইটা কিন্তু এবাৰ ফ্ৰাক ফুটক কৰি হেৰি হ'ব গুচি দে গুচি দে এয়া বিহুৰ মাছ চব্জি মুৰ্গী যিবোৰ আমাৰ বিহুৰ সংক্ৰান্তিৰ দিনাখনত দৰকাৰ হয় মৰা দিয়া হয় আমাৰ মৃতকক মৃতকৰ আত্ম শুদ্ধিৰ কাৰণে বছৰেকৈ প্ৰতিটো বিহুতে দিয়া হয় বনোৱাৰ কাৰণে যুঁজা চলি মই অকণমান দেউৰী সাজত বিহুৰ সাজত বিহু বুলি এয়া দেখিছে আপুনি পিঠাৰ পৰা চব্জিৰ পৰা সকলো ধৰণৰ তামোল পাণ সকলো বস্তু মায়ে লৈ লৈছে
ইসুকিয়া জায়গাতে এই মৃতকক আগবা হয় প্রতিটি বস্তু। তো এয়া মাক দেখিছে আপনাদের, মানে দেখাইছো এইব। আগতে আমি কলপাতার বস্তুব দিছিল বস্তুব, তো এতিয়া আপনার আজিকালি এনেকা প্লেট পোৱাৰ কাৰণে এইটো সহজতে এইটো নিয়মত কৰা হয়। গ্লাস প্ৰতিটো বস্তু দিয়া হয় মৃতকক। দেখিছে মায়ে যুঁজা কৰিছে সব এনেকে নি পিনে আপোনাৰ মৃতকক আগবঢ়োৱা হয়। এইটো আপোনাৰ আমাৰ সুজে বুলি কোৱা হয়, যিটো নেকি এইটো নহ'লে আমাৰ কামটো নহয়। এটা যিটো আপোনাৰ আগবঢ়োৱাৰ খুবেই প্ৰয়োজন। দেখিছে চব্জিবিলাক আগবঢ়োৱা হৈছে মৃতকলৈ। সাত পুরুষক আগবা হয় প্রতিটি বছরতে করা হয় আর প্রতিটি বিহুতে করা হয়, পালন করা হয়। এই মাঘ বিহু বলে নয়, বহাগ বিহুতো দিয়া হয়, কাতি বিহুতো দিয়া। দেখিছে মাছ, মাছ মাংস পিঠা। অঁ, আৰু ইয়াতে আপোনাৰ কাঠআলুৰ প্ৰয়োজন, কাঠআলু দিয়া হয়। এই দেখিছে তিলৰ পিঠা, তেল পিঠা। এইটো কাঠআলু। এইটো আমি যাক মই অলপ আগতে কৈছিলোঁ আপোনাৰ সুজে বুলি, আপোনালোকে এইটো রাইস বিয়াৰ বুলি কয় বহুতে। তো এইটো নহলে আমাৰ পূজাটোৱে নহয়। তামোল পাণ, প্রতিটি বস্তু আগবা হয়, যি যি মানে মৃতকসকলে খাই ভাল পাইছিলে সেই অনুযায়ী দিয়া হয়। তো সাত পুরুষক দিয়া হয়, এটা ভাগত আপনার গোটেইখিনিক একলগে দি দিয়া হয়। দেউতা নাই কাৰণে দেউতাই এইটো ধূপ জ্বলাইছে, মায়ে ধূপ দিছে। তো দেউতাই সিগাৰেট খাইছিলে, সিগাৰেট পৰ্যন্ত দিব লগা হয়, আগবঢ়োৱা হয়। তো মায়ে এইটো প্ৰতিটো ভাগত আপোনাৰ নাম লৈ স্মৰণ কৰি, মৃতকৰ স্মৰণ কৰি সেৱা কৰিছে, যেন আহিবলগীয়া দিনবোৰ ভালে হয়, যেন দায় দোষৰ দৰে তেখেতসকলক আগবঢ়োৱাখিনি তেখেতসকলে খাই বৈ আশীৰ্বাদ কৰি গুচি যায়। এটা বিশ্বাস পৰম্পৰা পূৰ্বপুৰুষৰ পৰা চলি আহিছে। এইটো এইবোৰ খাবৰ কাৰণে আগ্ৰহ হয়। আৰু শেহতে পানী ঢালিলে মায়ে,
তো হিমনবুর খাদ্যবর কানে পানি দিয়া বিশ্বাস এটা হ্যাঁ ইয়া ব্যালেন্স করিব লাগিব কোয়ার বিষয় হ্যাপি বিহু সকলকে বিহুলে শুভেচ্ছা থাকিল ধন্যবাদ।